বিজেপি নহয় কংগ্ৰেছেহে মূল শত্ৰু অসম জাতীয় পৰিষদৰ। পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে এতিয়াৰ পৰাই কংগ্ৰেছ নিৰ্মূলৰ অভিযান আৰম্ভ অসম জাতীয় পৰিষদৰ। যদি মই পঞ্চায়ত প্ৰতিনিধি লাভ কৰিব নোৱাৰো এতিয়া মই আকৌ নিৰ্বাচন খেলি মানুহখিনিক মই হতাশ কৰিব নোখোজো বাৰ বাৰ। মোৰ কথা হ'ল যে আপোনালোকে যদি সঁচাকৈ বিচাৰে যে দুৰ্গাবাণী নিৰ্বাচন খেলিব লাগে বা তেখেতে অলপ ভোটৰ হাৰিছে এইখিনি ভোট আমি কষ্ট কৰিলে পাই যাম, সেইখিনিৰ ওপৰতো আপোনালোকে কি কৰিব লাগিব, পঞ্চায়ত প্ৰতিনিধিক জয়লাভ কৰাব লাগিব। এই কথাবোৰ আপোনালোকে দলীয় কৰ্মীবোৰে যায় ৰাইজৰ মাজত ক'ব লাগিব। হাজোত দলটোৰ উপসভাপতি দুলু আহমেদৰ নেতৃত্বত আৰম্ভ হৈছে ইখনৰ পাছত সিখনকৈ কৰ্মী সভা। গাঁৱে গাঁৱে চুবুৰীয়ে চুবুৰীয়ে কংগ্ৰেছৰ কৰ্মীক অজাবলৈ অনাৰ কৌশল আৰম্ভ কৰিছে অসম জাতীয় পৰিষদৰ কৰ্মীসকলে। শনিবাৰৰ হাজোৰ কৰ্মী সভাৰ অন্তত দুলু আহমেদৰ টিপ্পনী, তেওঁৰ হেনো মন খুব ভাল। ৰকিবুল হুছেইনে ধুবুৰী লোকসভা সমষ্টিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'লে ৰকিবুলৰ হৈ প্ৰচাৰ চলাব দুলু আহমেদে। এতিয়া অজাবৰ উপসভাপতিয়ে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাৰ হৈ প্ৰচাৰ চলোৱাৰ টিপ্পনীক কি উত্তৰ দিব ৰকিবুলে, সেয়াহে লক্ষণীয় হ'ব। যিহেতু জাতীয় পৰিষদৰ প্ৰাৰ্থী হিচাপে 52,000 ভোট পাই দ্বিতীয় স্থানত আছিলোঁ, ব্যৱধান খুব কম 7,000ৰ ইফাল ইফাল। পৰৱৰ্তী পৰ্যায়ত এতিয়াৰ পৰা আমি হাজো সমষ্টিত দলীয় সংগঠন শক্তিশালী কৰাৰ প্ৰস্তুতি আজিৰ পৰা আৰম্ভণি কৰিছোঁ। আৰু পৰৱৰ্তী পৰ্যায়ত হাজো সমষ্টিত প্ৰতিটো নিৰ্বাচন, যোৱাবাৰ যেনে 2016 নিৰ্বাচনত মই পৰাজয় হ'লোঁ, তাৰপিছত গোটেইকেইটা নিৰ্বাচন জয়লাভ কৰিছোঁ, ঠিক একেটাই হ'ব এইবাৰ 21ৰ নিৰ্বাচন। মই যদিও পৰাজয় হ'লোঁ, ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যিবোৰ নিৰ্বাচন হ'ব হাজো সমষ্টিত, তাত আমি বিজেপি দলক পৰাজিত কৰোঁ। পঞ্চায়ত নিৰ্বাচনৰ চাওক, কথাবিলাক এনেকুৱা, পঞ্চায়ত নিৰ্বাচন অহা আৰু প্ৰায় 1.5 বছৰৰ পিছত অনুষ্ঠিত হ'ব। সংগঠন নাথাকিলেতো পঞ্চায়ত নিৰ্বাচনৰ কোনো যুক্তি নাই, গতিকে পঞ্চায়ত নিৰ্বাচনৰ পৰিকল্পনা আৰু দলীয় সংগঠনৰ শক্তিশালী কৰাৰ কাৰণে আমি এই প্ৰক্ৰিয়া আৰম্ভ কৰিছোঁ। আমাৰ প্ৰতিমাহে প্ৰতিটো পঞ্চায়ত এই ধৰণৰ কৰ্মী সভা অনুষ্ঠিত হ'ব প্ৰতিমাহে। ধৰক বিগত সময়ত আপুনি 52,000 ভোট পাই আপুনি হেৰি কৰিছিলে, আৰু তেনেস্থলত পঞ্চায়ত ইলেকশ্যনত আপুনি কিমানখন দখল কৰিব পাৰিব বুলি আপুনি আশা কৰিছে? বিগত নিৰ্বাচনত আমি যদি আঞ্চলিক পঞ্চায়ত হিচাপে চাওঁ, আমি প্ৰায় 8টা পঞ্চায়তত 1 নং স্থানত আছোঁ, কংগ্ৰেছে 1টা পঞ্চায়তত আৰু বিজেপিয়ে 11টা পঞ্চায়তত 1 নং স্থানত আছে। গতিকে আৰু আমি যি 8টা পঞ্চায়ত জয়লাভ কৰিছোঁ, সেই জয়লাভৰ ব্যৱধানটো কিন্তু 200-300 নহয় দেই, 4,000-5,000। এতিয়া দামপুৰ পঞ্চায়তত কংগ্ৰেছে পাইছে 400, মই পাইছোঁ 6,000, এটা বৃহৎ ব্যৱধান। গতিকে এইকেইটা পঞ্চায়ত জয়লাভ কৰাৰ উপৰিও আমি 4-5টা পঞ্চায়ত আৰু নতুনকৈ জয়লাভ কৰিব পাৰিম, ধৰি লওক 11-12টা পঞ্চায়ত আমি জয়লাভ কৰিম। এইটো আপোনালোকে ফলাফলত ঘোষণা মোৰ প্ৰতিদ্বন্দ্বী বিজেপি আগতেও নাছিলে, এইবাৰো নাছিল। পৰিকল্পনাত তেখেতসকল সফল হৈছে, কিন্তু পৰিকল্পনাত কেনেকৈ সফল হৈছে যে তেখেতসকলে যেতিয়া গম পালে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে বা বিজেপিৰ নেতাসকলে যে ইয়াত দুলু আহমেদে বহুত বিপুল ভোট পাব, তেখেতসকলে কংগ্ৰেছক ভোট বিভাজন মানে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক তেখেতসকলে অক্সিজেন দিলে, সংখ্যালঘু ভোট বিভাগ কৰিলে। সেইকাৰণে মোৰ পৰৱৰ্তী লক্ষ্য বিজেপিক পৰাজয় কৰিব হ'লে প্ৰথমে কংগ্ৰেছক চাফাই অভিযান হাজোৰ পৰা কৰিব লাগিব, বিজেপিক পৰাজিত কৰিব হ'লে। আৰু সেই চাফাই অভিযান বুলি ক'লে আপোনালোকে আৰু ঠাট্টা কৰা বুলি নাভাবিব, যিটো দলে 27,000 ভোট পাইছে দুলু আহমেদে 52 পাইছে, মোৰ 52টো বাঢ়িবহে। নিৰ্বাচনত জয়লাভ কৰা পৰাজয় কৰা সেইটো ডাঙৰ কথা নহয়, মোৰ 52টো বাঢ়িব আৰু 27,000 যে ভোট পাইছে তাৰে বহু সংখ্যকে এমাহৰ ভিতৰত কংগ্ৰেছ বাদ দি জাতীয় পৰিষদ দলত যোগদান কৰিব নিশ্চিত থাকক, গতিকে 27টো কমিব। আৰু সেই 27,000 ভোটাৰে এটা কথা বুজি উঠিছে যে আমি যিমানেই কষ্ট নকৰোঁ 52,000 যাই নাপাওঁ, গতিকে দুলু আহমেদৰ লগত যোৱাই ভাল হ'ব। কংগ্ৰেছত কি ক'ব আপুনি, আজিত কংগ্ৰেছ বুলি কি আছে? যিটো দলে 150 বছৰীয়া বুলি কয় 20টা পঞ্চায়তৰ মাত্ৰ 1টা পঞ্চায়ত জয়লাভ কৰিছিল, ইয়াৰ পৰা মুখ্যমন্ত্ৰী আছিলে, আজু সমষ্টিৰ পৰা মুখ্যমন্ত্ৰী প্ৰতিনিধিত্ব কৰিছিলে, তেখেতসকলৰ প্ৰাৰ্থীগৰাকী 1টা পঞ্চায়তত জয়লাভ কৰিছে আৰু দুলু আহমেদে জাতীয় পৰিষদ দলৰ প্ৰাৰ্থী হিচাপে 8টাত জয়লাভ কৰিছে। গতিকে ইয়াতে অস্তিত্ব কথা হয় নাই, কংগ্ৰেছটো হাজো সমষ্টিত দিছে। আপোনালোকে সভা এখন কৰিব দিয়কচোন, এই 6-7জন মানুহ দিয়ে সভা আজিলে কিয় কৰিব পাৰে? আমিতো সভা কৰি আছোঁ আৰু কৰিম, আৰু মোৰ শক্তিটো এতিয়া আৰু বৃদ্ধি হ'ব, কাৰণ 52 মই চাওক ৰাজনীতিত 52,000 মানুহে মোক মৰম আশীৰ্বাদ দিছে, মই যিকোনো সিদ্ধান্ত লোৱাৰ আগমুহূৰ্তত সেই 52,000 মানুহৰ কথা ভাবিব লাগিব। আৰু সেই 52,000 ভোটাৰে
বিরোধী বিরোধী হিসাবে বিজেপি দলের বিরোধী হিসাবে হাজু সমষ্টিত দুলু আমিতে থাকাটো বিচাৰিছে। গতিকে সেই কারণে মই হাজুর সক্রিয় রাজনীতিত আগতেও আছিল, এতিয়া আৰু মই দুগুণ উৎসাহে কাম কৰি যাম ৰাইজৰ। এটা নির্বাচন আহিব দিয়ক, এতিয়া চাওক মই জাতীয় পৰিষদ দলত আছো, মইতো দুর্বল বুলি কমে, এটা নির্বাচন আহিব দিয়ক, আপনাদের ফলাফলটো পাই যাব। এটা নির্বাচন আহক, আহিবইতো, এটা বছরতো তৎক্ষণাৎ যাব। তো নির্বাচনের ফলাফলে অহা যেটা পঞ্চায়েত নির্বাচন হয় ফলাফলে প্রমাণ করব ইয়াত কার স্থিতি শক্তিশালী আছে, কোন দলের নিশ্চিতভাবে আপনাদের সাজু থাকুন। কোকসন মানে শুনা পড়া সমগ্র এজনেই রাজনীতিক আছে যাক হিন্দু মানুষ বেয়া পায়, মুসলিম মানুষ বেয়া পায়, কেউ নেখেলে তখেতে যদি খেলিম বলে ভাবে মানেতর হয়ে মই প্রচার করব যাব। সমগ্র এজনেই রাজনীতিবিদ আছে যিজনক হিন্দু মানুষ বেয়া পায়, মুসলিম মানুষ বেয়া পায়, সেইজনে গেল লক্ষ্মী বুলছেন। তারপর যদি তখেতে সাহস করে ধুবুরী বা নির্বাচন খেলব, মানে প্রচার করি কংগ্রেস দলের হয়ে। হাজারপাড়া ফ্রিগুদাসর রিপোর্ট, নিউজ 7।